বজাৰত এতিয়া কমলীয়া কাজিনেমুৰ দাম যোৰা 20 টকা। তাতে আজি বিধানসভাত কৃষিমন্ত্রী অতুল বৰাৰ এক ঘোষণাই কাজিনেমুৰ মূল্যক প্ৰদান কৰিলে অন্য এক মাত্ৰা। অসমৰ এবিধ বিশেষ স্বকীয় বৈশিষ্ট্যৰে ভৰা ফল কাজিনেমুক অসমৰ জাতীয় ফল হিচাপে গ্ৰহণ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। কাজিনেমু অসমৰ পৰম্পৰা, সংস্কৃতি আৰু ঐতিহ্যৰ বাহক। কাজিনেমু, যাক ইংৰাজীত আসাম লেমন আৰু বৈজ্ঞানিক ভাষাত চাইট্রাস লিমন বুলি কোৱা হয়, এই কাজিনেমু অসমৰ অন্যতম এবিধ ঔষধি গুণসম্পন্ন আৰু বিশেষ সুঘ্ৰাণযুক্ত থলুৱা ফল, যাক অন্য কোনো দেশ বা ৰাজ্যত পোৱা নাযায়। বিশেষ ভৌগোলিক সূচাংক বহন কৰাৰ বাবেই আজি কাজিনেমুক 2019 বৰ্ষত GI টেগ প্ৰদান কৰি ইয়াক যথোচিত মান্যতা প্ৰদান কৰা হৈছে। হয়, অসমৰ জাতীয় ফল ৰূপে স্বীকৃতি প্ৰদান কৰা হ'ল কাজিনেমুক। ইতিমধ্যে GI টেগ প্ৰাপ্ত কাজিনেমুক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটে জাতীয় ফল ৰূপে স্বীকৃতি দিয়াৰ সিদ্ধান্তৰ বিষয়ে কৃষিমন্ত্ৰী অতুল বৰাই সদনক অৱগত কৰাৰ পাছত সকলোৱে এই সিদ্ধান্তক আদৰণি জনায়। কালি মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার অধ্যক্ষতাত অনুষ্ঠিত কেবিনেট বৈঠকে কাজিনেমুক, যাক ইংরাজিত আসাম লেমন বুলি কোৱা হয় আৰু বৈজ্ঞানিক ভাষাত সাইট্রাস লিমন, এই বিশেষ স্বকীয় বৈশিষ্ট্যৰ পৰা ফল কাজিনেমুক অসমৰ জাতীয় ফল হিচাপে গ্ৰহণ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছিল। আজি এই বিষয়টো সদনৰ মজিয়াত আমি উত্থাপন কৰিলোঁ আৰু সদনে সকলোৱে চৰকাৰৰ এনে সিদ্ধান্তক আদৰণি জনাইছে। সদনৰ এই ঘোষণাৰ পাছতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজৰ ছ'চিয়েল মিডিয়া হেণ্ডেলত লিখিলে, আমাৰ চৰকাৰে কাজিনেমুক অসমৰ ৰাজ্যিক ফল হিচাপে ঘোষণা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ইয়াৰ অনন্য সুগন্ধি আৰু এণ্টি অক্সিডেণ্ট গুণাগুণৰ সৈতে অসমৰ কাজিনেমুৱে আমাৰ স্থানীয় ৰন্ধন প্ৰণালী সমৃদ্ধ কৰিছে। আজিৰ এই ঘোষণাই বিশ্বব্যাপী ফলৰ মানচিত্ৰত কাজিনেমুক অধিক জিলিকাই তুলিবলৈ সাজু হৈছে, যাৰ ফলত আত্মনিৰ্ভৰশীল আৰু উৎপাদনো অধিক বৃদ্ধি হ'ব। সদনৰ এই স্বীকৃতিৰ পাছতেই এতিয়া সাধাৰণ জ্ঞানৰ প্ৰশ্নত আৰু এটা প্ৰশ্ন যোগ হ'ল, অসমৰ জাতীয় ফল কি? উত্তৰ, কাজিনেমু। ব্যুৰো ৰিপৰ্ট, মিৰৰ অফ চাম।